Sinabat. Hey, তো টাইম হোম ছাত্র সন্থা টাইম জনগোষ্ঠীৰ জনজাতিকৰণৰ দাবীত আমি বিভিন্ন সময়ত দাবী উত্থাপন কৰি আহিছো আৰু আমি ভাৰত স্বাধীনতা হোৱাৰ সময়ৰ পৰা আমি টাইম হোম ছাত্র সন্থা অসহ জনগোষ্ঠীৰ আজি জনজাতিকৰণ দাবী উত্থাপন কৰি আহিছে কিন্তু এই বৰ্তমান আমাৰ কংগ্ৰেছ চৰকাৰে আমাক জনজাতিকৰণ দিয়া নিদিয়াৰ কাৰণে কংগ্ৰেছ চৰকাৰ আমি সেই সময়ত চৰকাৰৰ পৰা ফল পালে আজি বিজেপি চৰকাৰেও নিৰ্বাচনী ইস্তাহাৰত প্ৰকাশ কৰি ছয় জনগোষ্ঠীৰ দ্বাৰা টাই আহোম জনগোষ্ঠীক জনজাতিকৰণ কৰিম বুলি এইখন চৰকাৰ এই শাসনৰ বাকজয়ী হৈছিলে কিন্তু এই বিজেপি চৰকাৰখনে জনজাতিকৰণৰ নামত কেৱল মাত্ৰ আচলতে আমাক কিছুমান আভুৱাভ হৈ কথাবিলাক কৈ আহিছে আৰু বিজেপি চৰকাৰখনে আচলতে আমাক আহোম জনগোষ্ঠীৰ ৰাইজক জনজাতিকৰণ কৰাৰ নামত কেৱলমাত্ৰ লুণ্ঠন আৰু কেৱলমাত্ৰ আমাক আভুৱাভ হৈ ধৰিছে তাৰ আমি টাইম ছাত্ৰ সন্থা আৰু টাইম জনগোষ্ঠী আমি ধিক্কাৰ জনাইছোঁ আৰু এই অনাগত দিনত যি আজি লোকসভা নিৰ্বাচন আহি আছে আমি টাই আহোম ছাত্ৰ সন্থা আৰু টাই আহোম জনগোষ্ঠী ৰাইজে আৰু অসমৰ ছয় জনগোষ্ঠী ৰাইজে কিন্তু এই চৰকাৰখনক কিন্তু আমি হল ঠেকত পেলাবলৈ আমি সাজু হৈছোঁ কেন্দ্ৰীয় সমিতিৰ আহ্বানত গোলা জিলা সমিতিৰ উদ্যোগত আজি আমি ছয় জনগোষ্ঠীৰ আহোম জনগোষ্ঠীৰ জনজাতিকৰণ আৰু স্বায়ত্তশাসনৰ দাবীত আমি আজি বাইক ৰেলী কৰিছোঁ আৰু এই বাইক ৰেলীৰ জৰিয়তে আমি কেন্দ্ৰীয় অসম তথা কেন্দ্ৰীয় চৰকাৰক এটা কথা সকীয়া দিব বিচাৰিছোঁ যে আমাক যেনেধৰণে পূৰ্বৰ পৰাই প্ৰতাৰণা কৰি আছে কংগ্ৰেছ চৰকাৰে প্ৰতাৰণা কৰি আছিলে আৰু বৰ্তমান যিখন শাসনত থকা বিজেপি চৰকাৰখনেও শাসনত নহাৰ আগতে যি জনজাতিকৰণ দাবী জনজাতিকৰণ দিম বুলি যি নিৰ্বাচনী ইস্তাহাৰ প্ৰকাশ কৰিছিলে কিন্তু আজি পৰ্যন্ত সেই দাবী আজি আমাক পূৰণ কৰা নাই সেইবাবে আমি আজি এই বাইক ৰেলীৰ জৰিয়তে আমি চৰকাৰক সকীয়াই দিব বিচাৰিছোঁ যে অনাগত যি লোকসভা নিৰ্বাচন আহি আছে বিধানসভা নিৰ্বাচন আহি আছে কিন্তু আমি এই ছয় জনগোষ্ঠীৰ লগতে আহোম জনগোষ্ঠীটোৰ লোকসকলক লৈ আমি চৰকাৰক আমি হল ঠেকত পেলাম টাই আহোম ছাত্ৰ সন্থা টাই আহোম জনগোষ্ঠীৰ জনজাতিকৰণৰ দাবীত আমি বিভিন্ন সময়ত দাবী উত্থাপন কৰি আহিছোঁ আৰু আমি ভাৰত স্বাধীনতা হোৱাৰ সময়ৰ পৰা আমি টাই আহোম ছাত্ৰ সন্থা ছয় জনগোষ্ঠীৰ ৰাইজে জনজাতিকৰণ দাবী উত্থাপন কৰি আহিছে কিন্তু এই বৰ্তমান আমাৰ কংগ্ৰেছ চৰকাৰে আমাক জনজাতিকৰণ দিয়া নিদিয়াৰ কাৰণে কংগ্ৰেছ চৰকাৰ আমি সেই সময়ত চৰকাৰৰ পৰা ফল পালে আজি বিজেপি চৰকাৰেও নিৰ্বাচনী ইস্তাহাৰত প্ৰকাশ কৰি ছয় জনগোষ্ঠীৰ দ্বাৰা টাই আহোম জনগোষ্ঠীক জনজাতিকৰণ কৰিম বুলি এইখন চৰকাৰ এই শাসনৰ বাকজয়ী হৈছিলে কিন্তু এই বিজেপি চৰকাৰখনে জনজাতিকৰণৰ নামত কেৱলমাত্ৰ আচলতে আমাক কিছুমান আভুৱাভ হৈ কথাবিলাক কৈ আহিছে আৰু বিজেপি চৰকাৰখনে আচলতে আমাক আহোম জনগোষ্ঠীৰ ৰাইজক জনজাতিকৰণ কৰাৰ নামত কেৱলমাত্ৰ লুণ্ঠন আৰু কেৱলমাত্ৰ আমাক আভুৱাভ হৈ ধৰিছে তাৰ আমি টাই আহোম ছাত্ৰ সন্থা আৰু টাই আহোম জনগোষ্ঠী আমি ধিক্কাৰ জনাইছোঁ আৰু এই অনাগত দিনত যি আজি লোকসভা নিৰ্বাচন আহি আছে আমি টাই আহোম ছাত্ৰ সন্থা আৰু টাই আহোম জনগোষ্ঠীৰ ৰাইজে আৰু অসমৰ ছয় জনগোষ্ঠীৰ ৰাইজে কিন্তু এই চৰকাৰখনক কিন্তু আমি হল ঠেকত পেলাবলৈ আমি সাজু হৈছোঁ কেন্দ্ৰীয় সমিতিৰ আহ্বানত গোলা জিলা সমিতিৰ উদ্যোগত আজি আমি ছয় জনগোষ্ঠীৰ আহোম জনগোষ্ঠীৰ জনজাতিকৰণ আৰু স্বায়ত্তশাসনৰ দাবীত আমি আজি বাইক ৰেলী কৰিছোঁ আৰু এই বাইক ৰেলীৰ জৰিয়তে আমি কেন্দ্ৰীয় অসম তথা কেন্দ্ৰীয় চৰকাৰক এটা কথা সকীয়াই দিব বিচাৰিছোঁ যে আমাক যেনেধৰণে পূৰ্বৰ পৰাই প্ৰতাৰণা কৰি আছে কংগ্ৰেছ চৰকাৰে প্ৰতাৰণা কৰি আছিলে আৰু বৰ্তমান যিখন শাসনত থকা বিজেপি চৰকাৰখনেও শাসনত নহাৰ আগতে যি জনজাতিকৰণ দাবী জনজাতিকৰণ দিম বুলি যি নিৰ্বাচনী ইস্তাহাৰত প্ৰকাশ কৰিছিলে কিন্তু আজি পৰ্যন্ত সেই দাবী আজি আমাক পূৰণ কৰা নাই সেইবাবে আমি আজি এই বাইক ৰেলীৰ জৰিয়তে আমি চৰকাৰক সকীয়াই দিব বিচাৰিছোঁ যে অনাগত যি লোকসভা নিৰ্বাচন আহি আছে বিধানসভা নিৰ্বাচন আহি আছে কিন্তু আমি এই ছয় জনগোষ্ঠীৰ লগতে আহোম জনগোষ্ঠীটোৰ লোকসকলক লৈ আমি চৰকাৰক আমি হল ঠেকত পেলাম।